नमस्कार मैं आसो काजिरंगा অর্কিড পার্কৰ সন্মুখত টিকট টিকট কৰিলো এজনৰ 70k আৰু এতিয়া ভিতৰলৈ বৰ্তমান সোমাই গৈছো আৰু কি কি দেখা পাওঁ সকলোবিলাক ভালকৈ দেখাই আছো গতিকে বলক ভিতৰত ৰাখি দিম পৰা আৰম্ভ কৰোঁ নমস্কাৰ ছাৰ ওকে থ্যাংক সোমাই আহিয়ে ভাল লাগি গ'ল ইমান ধুনীয়াকৈ টিকেটটো বিচাৰিছে নমস্কাৰ ইয়াতে মানে বিভিন্ন প্ৰজাতিৰ গছ গছবিলাক আছে আৰু এফালৰ পৰা নামবিলাক লিখা আছে ন নামবিলাকো লিখা আছে এফালৰ পৰা মই যিমান যিখিনি পাৰোঁ দেখাব চেষ্টা কৰিম এই কাজিৰঙা অৰ্কিড পাৰ্কখন উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে এখন বৃহৎ অৰ্কিড পাৰ্ক গোটেই পৃথিৱীত প্ৰায় 35,000 মানে 35,000টামান বিভিন্ন প্ৰজাতিৰ অৰ্কিড পোৱা যায় আৰু ইয়াৰে প্ৰায় 1300টামান পোৱা যায় কেৱল আমাৰ ভাৰতত যিবিলাক দেখা পাইছোঁ ইয়াৰে চাগে ক'ৰবাত দুই এডালহে চিনি পাওঁ বাকীবিলাক আজিলৈকে দেখাই পোৱা নাছিলোঁ আজি প্ৰথম দেখা পাইছোঁ এইবিলাক আৰু যদি আপোনালোকে আহিব বিচাৰে তেতিয়াহ'লে 5টা বজাৰ আগত আহিব যদি 5টা বজাৰ পিছত আহে তেতিয়াহ'লে সোমাবলৈ নোৱাৰিব বন্ধ কৰি দিয়ে এইটো কি বজাৰ দিবলৈ কি ফেলাই ন কি ফেলেনচিছ কাৰ্ণো কাৰ্ভি ইয়াতে প্ৰত্যেকজোপা উদ্ভিদতে লিখা পাইছে ইয়াৰ চাইণ্টিফিক নামবিলাক যাতে বাহিৰৰ পৰা মানুহ আহিলেও ইয়াৰ চাইণ্টিফিক নামটো পঢ়ি পেলাই বুজি পায় এইজোপা কি গছ বা কি উদ্ভিদ এয়া চাওক বাঘৰ দাড়ি বোলে এয়া চাওক এইটো হৈছে বাঘৰ দাড়ি ফুলটো মানে দাগিলে মানে বাঘৰ দাড়ি নিচিনা এই যে আমি যে ঘৰৰ বাহিৰত যে এনেকৈ যে ৰুৱে যে বান্দৰ যে ৰুৱে তেনেকুৱা টাইপে কিন্তু গোটেইকেইটা বেলেগ বেলেগ প্ৰজাতিৰ মানে গোটেইখিনি উত্তৰ পূৰ্বাঞ্চলৰ পৰা কালেকশ্যন কৰা হয় এইটো চাব পাৰে এইটো আমাৰ কপৌ ফুলজোপা শিয়াল নেজিয়া কপৌ বুলি কয় সাধাৰণতে আপোনালোকে গছত দেখে কিন্তু আমি অলপ ব্যতিক্ৰম বেলেগভাৱে লগাইছোঁ চব এটা নাৰিকলৰ ওপৰত অৰ্কিডজোপা লগাই দিছোঁ অ' তো তাৰ মানে এইটো ইউনিক অৰ্কিড পৰজীৱী নহয় সেইটো আপোনালোকে চালেই গম পাব কাৰণতো নাৰিকলটোততো কোনো খাদ্য নাই তো সি তাৰ ওপৰতে আশ্ৰয় লৈছে আৰু খাদ্য নিজেই বতাহৰ পৰা লৈ আছে এইবোৰক কয় অসমীয়াত কয় পৰাশ্ৰয়ী উদ্ভিদ আনৰ ওপৰত আশ্ৰয় লোৱা পৰজীৱী উদ্ভিদ নহয় অৰ্কিড আৰু আন এটা এইটো কেটলিয়া বুলি কয় তো এই ফুলবোৰৰ সাধাৰণতে কি হয় অৰ্কিড হ'বলৈ হ'লে এপাহ ফুলত 6টা পাহি থাকিব লাগে যিকোনো এপাহ ফুলত সদায় চাব 6টা পাহি যদি আছে তেনেহ'লে অৰ্কিড যাৰ নাথাকে সি অৰ্কিড নহয় তো মাজত এটা মডিফাইড থাকে খালি 5টা ছিমিলাৰ পেটেলছ হয় এটা মডিফাইড থাকে সেইটো অৰ্কিডৰ বৈশিষ্ট্য ইয়াতে আছে এইটো কলচী গছ পতংগ ভোজী উদ্ভিদ বুলি কয় ই সাধাৰণতে পোক পৰুৱা খায় তাৰ যিটো খাদ্য সেই খাদ্যটো পূৰণ কৰে মানে ইয়াতে দেখিবলৈ এটা জগৰ নিচিনা হয় তাৰ ভিতৰত এটা এনজাইম থাকে সেই এনজাইমটোৱে ইনচেক্টটোক আকৰ্ষিত কৰিব পাৰে আৰু যেতিয়া ইনচেক্টটো ভিতৰলৈ সোমাই যায় ইনচেক্টটো তাতে মৰি যায় মানে গলি যায় আৰু গছজোপাই সেই ইনচেক্টটোৰ পৰা খাদ্য পায় মানে পতংগ খোৱা উদ্ভিদ হয় বিজ্ঞানৰ কিতাপত পোৱা যায় পাইছোঁ পাইছোঁ আজি প্ৰথম দেখা পালোঁ কিন্তু কলচী উদ্ভিদ বা পতংগ ভোজী উদ্ভিদ আৰু ইংৰাজী নামটো হৈছে পিচাৰ প্লাণ্ট পিচাৰ প্লাণ্ট পোৱালি আছে সৰুকৈ কি পোৱালি অঁ কুকুৰ পোৱালি এটা আছে মাজত ইয়াৰ শ্বেপটো আচলতে এটা অঁ কুকুৰ পোৱালি এটা আছে এইটো নাম কি এইটো ইয়াৰ নাম কেটলিয়া কেটলিয়া ন আৰু ইয়াৰ কি ক'ত হয় মানে ই সাধাৰণতে গছত হয় কিন্তু এইটো এটা হাইব্ৰিড প্লাণ্ট হয় সেইকাৰণে গছত নহয় আমি ইয়াকে টাব এটাত দিছোঁ টাবটোৰ ভিতৰতে ইটা টুকুৰা এঙাৰ নাৰিকলৰ বাকলি এইবোৰ দি পেলাই লগাইছিলে ইণ্টাৰেষ্টিং ন ফুলটোৰ মাজত এটা কুকুৰ আছে আপোনালোকক ভালকৈ দেখাই দিছোঁ ছাৰ অকল এইটো কুকুৰ ইণ্টাৰেষ্টিং ডান্সিং লেডি বুলি কয় ডান্সিং লেডি হয় এজনী ছোৱালীৰ নিচিনা হয় ফুলটো দেখিবলৈ এজনী ছোৱালীৰ দৰে হয় হাত দুটা মেলি আছে মুখখন থাকে ফ্ৰক এটাৰ দৰে কিন্তু এতিয়া মানে আন্ধাৰ হোৱাৰ কাৰণে ফুলপাহ আপোনালোকে ইমান ধুনীয়াকৈ দেখা পোৱা নাই কি ফুল বুলি কয় নাচনী ফুল এতিয়া আহিছে আজি আমাৰ হাতত সময় একেবাৰে কম আৰু মাত্ৰ 20 মিনিট আছে 20 মিনিটত আমি খতম কৰিব লাগিব খতম কৰাটো সম্ভৱ নহয় চব শেষ কৰাটো বৰ্তমান আমি আহিছোঁ মিউজিয়ামত আৰু অসমৰ কিছুমান ঐতিহ্যমণ্ডিত যিবিলাক বস্তু আছে সেইবোৰ ইয়াত আছে মানে ইয়াত ধুনীয়াকৈ ৰখোৱা হৈছে মই যিমান পাৰোঁ জলদি দেখাবলৈ চেষ্টা কৰিম এইখন হৈছে ডিমাচা কছাৰী ৰজাৰ সময়ৰ এখন দৰ্জা এইখন মন্দিৰত ব্যৱহাৰ কৰা তেওঁলোকৰ এখন দৰ্জা ইয়াতে যিমানবিলাক কাৰ্ভিং যিমানবিলাক ডিজাইন এইবিলাক চব ডিমাচা কছাৰীসকলৰ তেওঁলোকৰ এটা ট্ৰেডিশ্যনেল ডিজাইনবিলাক হয় আৰু এইখিনি হৈছে কাৰ্বি জনজাতীয় লোকসকলৰ বিভিন্ন সা সৰঞ্জাম এইটো তেওঁলোকৰ আইডল বা প্ৰতীকৰ দৰে বাদ্যযন্ত্ৰ কিছুমান আছে ঢোলেই হওক ঢোলটোক চেং বুলি কয় তাৰপৰা এইটো এইকেইটাক কয় চেং বুৰুক কয় এইটো এইটো বাদ্য এইখিনি ঢাল তৰোৱালে হওক বা এইটো ধনেশ পক্ষীৰ ঠোঁট হয় এইটো তেওঁলোকে পিন্ধিবলৈ ব্যৱহাৰ কৰে কাপোৰ থোৱা জপাৰ দৰে এনেকৈ বিভিন্ন সা সঁজুলিবিলাক আছে
আর ইয়াতে এখন আছে কয়নাদুলা কয়নাদুলা ন এখন কয়নাদুলা কয়না নিছিল এখন এখনত আগতে কয়না উঠাই নিছিল এখন কয়নাদুলা আর ইয়াতে এই পেইন্টিং যেবিলাক আছে এই পেইন্টিংবিলাক হৈছে হেঙুল হাইতালের বনোয়া পেইন্টিং অতি কমেও 200 বছরীয় পেইন্টিং এবিলাক এতিয়াও স্পষ্ট হৈ আছে স্পষ্ট হৈ আছে অতি কারণে অকমান আপোনাকে দেখার সুবিধা পাব পাৰে কিন্তু সুন্দর হয় রেইনকোট না এখন নাগাল্যান্ডের কন্যাকগুলি ট্রাইব টু রেইনকোট হয় দেখিবলৈ নোপোৱা হ'ল এইটো ডাকৈ ডাকৈ আৰু খালৈ এইবিলাক হৈছে এখন কি বুলি কয় টুকাৰী ন টুকাৰী কয় নেকি টুকাৰী কয় আগৰ দিনৰ বয়সস্থ মানুহবিলাকে খোৱা সোপা পেঁপা এখনক টুকাৰী কয় টুকাৰী কয় ন এখনক নাজানো আৰু অলপ মানে এইবোৰ দেখিবলৈ পোৱা নাযায় আজিকালি নগা সুৰা নগা সুৰা কাঠৰ চেণ্ডেল আগৰ দিনত ব্যৱহাৰ কৰা কাঠৰ চেণ্ডেল তিনিটা বান্দৰ চাওক মহাত্মা গান্ধীয়ে কৈছিলে বেয়া বস্তু নাচাবা বেয়া কথা নুশুনিবা আৰু বেয়া কথা নক'বা তিনিটা বান্দৰ এইকেইটা অঁ মাটিমাহ দলিব ব্যৱহাৰ কৰে আগতে গৰুৰ গৰুৰ কি বস্তু এইটো গৰুৰ কপালি কপালি বৰ ডলা ডাঙৰ ডলা মানে আৰু এইকেইটা এই গৰু মুখৰ আগতে মানে যেতিয়া মৰণা মাৰে তেতিয়া গৰুক মানে গৰু যাতে এই ধান খাব নোৱাৰে খাব নোৱাৰ কাৰণে পিন্ধাই দিয়ে মাস্ক মৰা হৈছে এইখন অঁ এইটো হৈছে জাপিটো যেতিয়া বৰষুণ দিয়ে যেতিয়া হালোৱাই যেতিয়া পথাৰত হাল বাব যায় তেতিয়া এইটো মূৰৰ ওপৰত মানে পিন্ধি যায় এইনা ৰৈনা কুহনা চাটমাৰি আৰু এইখন হৈছে কঁকালশাল এইখন কঁকালশাল চাওক কঁকালশাল এখন একেবাৰে সৰু শাল আৰু এইখন হৈছে তাঁতশাল অসমীয়া শাল বুলিও কয় বঙালী শাল এইখন হৈছে জাকাত খাল এইবিলাক কি অসমীয়া অসমীয়া ৰেচম কাপোৰৰ ওপৰত প্ৰাকৃতিক ৰঙৰ প্ৰদৰ্শনী মানে কি ফুলেৰে যে আগতে ৰং বনায় বা হালধি দি পেলাই ৰং দিয়ে বা এইবিলাক মানে জবা ফুলৰ ৰং ব্যৱহাৰ কৰে তেনেকুৱা আৰু ৰস আৰু এইবোৰ হৈছে অসমৰ পৰম্পৰাগত বস্ত্ৰ পৰিচ্ছদ এৰীয়া চাদৰ অসমৰ যিবোৰ মানে যিমানবিলাক কালচাৰ আছে সকলোৰে ইয়াতে মানে তেওঁলোকৰ কাপোৰবিলাক ড্ৰেছ পোছাকবিলাক ইয়াতে সজাই দেখুওৱা হৈছে সকলোকে যে প্ৰত্যেক জাতি বা প্ৰত্যেক জনজাতিৰে বেলেগ বেলেগ হয় সেইটোৱে A few moments later. এভিডেন্স নাই আৰু এইখিনি হৈছে 2700 বছৰ পুৰণি আৰু ইয়াত এইখিনি ডিমাহাচাৰ দেখিবলৈ পোৱা যায় আজিকালি যিধৰণে এইখিনি বস্তু মানে আগতে মৰিহালি মানে সমাধিৰ বাবে ব্যৱহাৰ কৰিছিলে বান ৰজা বা উৎসাহ দিনৰ কিছুমান যাৰ মানে হৰিহৰৰ যুদ্ধ হৈছিলে এইখিনি কিছুমান চোৱাচাৰ ৰ মানে শিল কাটি কাটি বনোৱা কিছুমান চোৱাচাৰ আছে ইয়াতে আৰু ইয়াতে কামাখ্যা মন্দিৰৰ ফাৰ্ষ্ট দুৱাৰখন আৰু তাৰ পাহাৰৰ চাইডে যিখিনি আৰ্কিটেক্ট কটা হৈছে চোৱাচাৰ বনোৱা আছে সেই চোৱাচাৰখিনি ইয়াতে ফটো ৰখা আছে আৰু ইয়াত আছে যোগীসোপা গুহা আৰু ইয়াত আছে পৰ্যটন গুহা আৰু হৰপ্পা মহাৰাজাত আৰু যিখিনি ষ্ট্ৰাকচাৰ খনন কাৰ্যত উদ্ধাৰ হৈছিলে ঠিক একেই ষ্ট্ৰাকচাৰখিনি অসমৰ কামৰূপ ডিষ্ট্ৰিক্টতো উদ্ধাৰ কৰা হৈছিলে একেই ষ্ট্ৰাকচাৰ সেইখিনি ফটো কালেক্ট কৰি ইয়াতে ৰখা হৈছে আৰু গোলাঘাট ডিষ্ট্ৰিক্টত উদ্ধাৰ হোৱা কিছুমান খনন কাৰ্যত এইখিনি মূৰ্তি এইখিনি ইয়াতে ফটো কালেক্ট কৰা বেছিকৈ মানে কীৰ্তিচিহ্ন চাবলৈ গ'লে শিৱসাগৰতে পোৱা যায় কাৰণ আহোম যিসকল সাম্ৰাজ্যৰ আছিলে আহোম ৰজাসকলৰ তেওঁলোকে 1228 খ্ৰীষ্টাব্দত চীনৰ ইউনানৰ পৰা আহি লাষ্টত তেওঁলোকে অসমত 600 বছৰ ৰাজত্ব কৰিছিলে আৰু শেষৰ পৰা তেওঁলোক শিৱসাগৰত আছিলে এই গোটেইখিনি হৈছে শিৱসাগৰৰ কিছুমান কীৰ্তিচিহ্ন যিখিনি বৰ্তমানেও মানে আছে আৰু এইখিনি হৈছে বিভিন্ন ট্ৰাইব অনুসৰি ঢোল আৰু এইখন হৈছে আহোম সাম্ৰাজ্যসকলৰ
তেওঁলোকে মংমাও নামৰ ঠাইখনৰ পৰা আহিছিলে 9000 সৈনিক 300 ঘোঁৰা আৰু দুটা হাতীৰ সৈতে তেওঁলোকে যেতিয়া ইয়াৰ পৰা জাৰ্ণি শুরু কৰিছিলে এয়া ম্যানমাৰ পৰা ক্ৰছ কৰিছে এয়া অসম বৰ্ডাৰ আৰু এয়া হৈছে শিৱসাগৰ আৰু ইয়াৰ পৰা যেতিয়া 9000 সৈনিকৰ লগত তেওঁলোকে জাৰ্ণি শুরু কৰিছিলে তেওঁলোকৰ লগত অহা সৈনিকখিনি ইমানেই নিপুণ আছিলে মানে যোদ্ধা আছিলে যে ইয়াৰ পৰা জাৰ্ণি শুরু কৰাৰ পাছত ইয়াত চৰাইদেউ মানে শিৱসাগৰ পোৱালি পোৱালি তেওঁলোকৰ মাত্ৰ অকল দুজন সৈনিকৰ মৃত্যু হৈছিলে সেয়া মেলেৰিয়া হোৱাৰ বাবে বাকী গোটেইখিনি ফিট হেলদি আছিলে নাই নাই দামে দিয়া এতিয়া কুকি লোকৰ বাদ্য আৰু গৰু লোকৰ বাদ্য গাৰু লোকৰ বাদ্য খাম দীঘল বাহি ন হয় নলকাৰা ন এ ফিউ মোমেন্টছ লেটাৰ আমি ভিতৰত থাকোঁতে বন্ধ কৰি দিলে কাৰণ 5টা বাজি গুচি গ'ল আমি এতিয়া জাষ্ট এটা এটা আপোনাৰ কালচাৰেল প্ৰগ্ৰেম হ'ব আৰু আমি কালচাৰেল প্ৰগ্ৰেমলৈ ৰৈ নাথাকিম ৰাতি যিটো ভিউ সেইটোক মই দেখাব চেষ্টা কৰিম প্ৰত্যেক দিনাখনে ইয়াতে সন্ধিয়া সন্ধিয়া মানে কালচাৰেল প্ৰগ্ৰেম হয় আমাৰ যিকোনো এটা বিহুৱে হওক বা যিকোনো ধৰণৰ মানে জনজাতীয় লোকসকলৰ ইয়াতে মানে বিভিন্ন নৃত্য গীত বা যিকোনো ধৰণৰ প্ৰগ্ৰেম হয় গতিকে এইখন লোক বহি আছে আৰু আমি বৰ্তমান ইয়াত নাচাম আৰু মোৰ পিছফালে আছে চাহ পিঠাৰ জুতি লওঁ আহক বুলি ইয়াতে মানে আপোনালোকে অসমীয়া যিবোৰ থলুৱা খাদ্য আছে সেইবোৰ আপুনি ইয়াতে আহি পেলাই অলপ খাই আপুনি মানে সোৱাদ ল'ব পাৰে কেনেকুৱা লাগে খায় আৰু এতিয়া বৰ্তমান এন্ধাৰ হৈ গৈছে দেখা পাইছে সুন্দৰকৈ পানী আৰু লাইটিং আৰু ইয়াৰ কাষতে আছে বিভিন্ন ধৰণৰ গছবোৰ বৰ্তমান ৰাতিৰ কাৰণে আপোনালোকক ভালকৈ দেখাবলৈ নোৱাৰিম বাকী যিখিনি বাৰু দেখাইছোঁ আৰু ওপৰতে ওপৰতে আৰু এদিন আহিম ভালকৈ ইয়াতে আপোনালোকক ভালকৈ ভালকৈ সকলোবোৰ দেখাম কিন্তু আজি বহুত এটা ডাঙৰ মিছ কৰিলোঁ অলপ সময় দেৰি হৈ গ'ল আমি আহা গতিকে ক্ষমা কৰিব উপায় নাই নেক্সট ভালকৈ দেখাব চেষ্টা কৰিম অতি সোনকালে আকৌ আহিম আপোনাৰ বিভিন্ন প্ৰজাতিৰ বাঁহ আৰু বিভিন্ন প্ৰজাতিৰ এই নাৰিকলেই হওক বা তামোলৰে হওক আৰু হালধি হওক বা কলগছৰ এইবিলাক আছে ইয়াতে মানে পুলিবিলাক আছে বিভিন্ন প্ৰজাতিৰ আপুনি ইয়াত দেখা পাব একেলগে গাইজ সঁচাই বহুত মনটো বেয়া লাগিছে কিন্তু উপায় নাই আপোনালোকৰ কাৰণে যিখিনি পাৰোঁ এন্ধাৰ এন্ধাৰ হ'লেও অলপমান দেখুৱাৰ চেষ্টা কৰিছোঁ বাকী ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এতিয়া লাহে লাহে যাওঁগৈ আৰু একেবাৰে একো দেখা নোপোৱা হৈ গৈছে পুৰা জংঘলে আৱৰণ আমি মাত্ৰ বাহিৰলৈ ওলাই আহিলোঁ আৰু আপোনালোকে যদি ইয়াৰ পৰা কিবা মানে ইয়ালৈ কাজিৰঙালৈ যে আহিছিলে ইয়াৰ পৰা যদি আপোনালোকে কিবা অসমীয়াৰ কিবা যদি লৈ যাবলৈ বিচাৰে তেতিয়াহ'লে ইয়াতে আছে দোকান বিক্ৰী কৰি আছে যিকোনো বস্তু আপোনালোকে ইয়াৰ পৰা কিনিব পাৰিব আৰু এটা মানে চিন হিচাপে আহিছিলোঁ যে স্মৃতি হিচাপে লৈ যাব পাৰিব কিছু অংশ মই দেখাই দিছোঁ এইটো ওৱান হৰ্ণ ৰাইনো সকলো বাঁহৰ ন চব বাঁহৰ হয় আপোনালোকে যিমানবিলাক দেখিছে ইয়াৰ বাঁহ আৰু কাঠেৰে নিৰ্মাণ কৰা আৰু হৰিণ দেখা পাইছে লাইট থবৰ কাৰণে ন সুন্দৰ এইটো আপুনি বিচনাৰ ওপৰত লগাব পাৰিব আপুনি নিজে বনাই নে এইবিলাক আপোনালোকে এয়া চাওক কাঠেৰে নিৰ্মাণ কৰা জাপি হয় জাপিৰ মানে ফুলি ছোৱালী মানুহৰ বা বাকী মানুহৰ পিন্ধিব পাৰিব সুন্দৰকৈ কাঠৰে বাঁহেৰে ন এইটো বাঁহেৰে নিৰ্মাণ কৰা এই বঢ়িয়া মনটোতো এনেকুৱা লাগে যে বহুত কিবা কিবি লৈ যাওঁ কিন্তু বহুত কিবা কিবি নিব নোৱাৰিম লৈ যাওঁ কিবা এটা চিল হিচাপে সৰু চুলে খেলিবৰ কাৰণে কিছুমান বস্তু আছে ছোৱালী মানুহৰ বহুত বস্তু আছে এইটো গগনা আছে আৰু এই বেচিবৰ কাৰণে বিচনি ধনেশ পক্ষী ন এইটো কাঠেৰে বৰ নিৰ্মাণ কৰা কাঠেৰে নিৰ্মাণ কৰা সম্পূৰ্ণ আৰু ইয়াৰ কি খাৰু আছে ন খাৰু আছে বাঁহৰ কাঠৰ বাঁহৰ কাঠৰ খাৰু আপোনালোকক মই এটা ইণ্টাৰেষ্টিং বস্তু দেখাওঁ চাওক নিম গছৰে নিৰ্মাণ কৰা আইনা আৰু ফণি ফণি এই বাঁহেৰে নিৰ্মাণ কৰা চাংঘৰ ইয়াতে মানে বিভিন্ন ধৰণৰ ফুলৰ গছ আছে আপুনি ইয়াৰ পৰা যদি ফুলৰ পুলি নিব বিচাৰে দেন কিনিব পাৰে লৈ যাব পাৰে ঘৰলৈ আৰু ঘৰত সজাবগৈ পাৰে বা কি কি আছে খাবলৈ চাহ ভাপত দিয়া পিঠা ন
এই কি বস্তু খাই পোৱা নাই মই আগতে ডাঙৰ কিমান বিছ টকা এইটো দিয়ক কাপেকেট দিয়ক আৰু লাল চাহ হ'বনে লাল চাহ দিয়ক দুকাপ এইটোৰ নামটো বোলে হুৰুং আপোনালোকে দেখা পাইছেন নাই বা আগতে খাইছেন নাই মোক কমেণ্ট কৰি জনাবচোন দৌৰা দৌৰিকৈ ঘূৰি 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 আৰু আপোনালোকৰ কাৰণে ইমান ফাষ্ট ভিডিঅ' বনাইছোঁ এইটো ভিডিঅ' মই ইমান ফাষ্ট বনাইছোঁ আৰু ইমানবিলাক ক'বলগীয়া হৈছে গতিকে ডিঙি চিঙি বিষাই গৈছে গতিকে চাহ একাপ খাব ল'লোঁ আৰু চাহ একাপ যদি নাখাওঁ তেতিয়াহ'লে মনটো শান্তি নালাগে চাহ একাপ খাওঁ ভুৰুং নাখাওঁ দিয়া এতিয়া ভুৰুংটো ঘৰত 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 চাহ কৰি খাওঁগৈ বাকী কিবা আপুনি যদি কিবা খাই যদি খাব পাৰিব খাব দিয়া পিছতে খাই যদি মই মোৰে লাগিছে খাই জীৱনৰে পৰিসীমা ঠেক হৈ গৈছে বহুত বহুতৰে দুখ লাগে মুখেৰে মই কওঁ।